বৰগুৰিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বিদ্যালয়ৰ চৌহদত থকা ফলক ভাঙি পৰিল এগৰাকী ছাত্ৰীৰ গাত, ফলত থিতাতে নিহত হয় ছাত্ৰীগৰাকী। ইয়াৰ বিষয়ে সবিস্তাৰে জনাই যাম পিএ নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে কলিয়াবৰত। কলিয়াবৰৰ বৰগুৰিৰ সুপাৰি ব্যৱসায়ী আব্দুল হাফিজ নামাজ নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে এই অগ্নিকাণ্ড। ঘটনাৰ বিৱৰণী মতে পুৱা নামাজ পঢ়ি ঘূৰি আহি লোকজনৰ গৃহত জুই সূত্ৰপাত হোৱা দেখা পায় আৰু লগে লগে চিঞৰ বাখৰ কৰাত ওচৰ চুবুৰীয়া সকলো লোক ওলাই আহি পানী মাৰি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে। অগ্নিকাণ্ডৰ ফলত ঘৰত মজুত কৰি ৰখা তামোল আৰু চুপাৰি নষ্ট হোৱাৰ লগতে এখন ইণ্ডিকা বাহন সম্পূৰ্ণৰূপে পুৰি চাৰখাৰ হৈছে। অগ্নিকাণ্ডৰ ফলত প্ৰায় 15 লক্ষাধিক টকাৰ সম্পত্তি চাৰখাৰ হৈছে বুলি জানিব দিছে আব্দুল হাফিজ নামৰ ব্যৱসায়ীজনে। ইফালে অগ্নি নিৰ্বাপক বাহিনী খবৰ দিয়াৰ পাছতো সময়মতে আহি নোপোৱাৰ বাবে দুখ প্ৰকাশ কৰিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। কলিয়াবৰৰ বৰঘুলিত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। অগ্নিকাণ্ডৰ ফলত লক্ষাধিক টকাৰ সম্পত্তি ক্ষতি সাধন হৈছে। কলিয়াবৰ বৰগুৰিত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডটো। বৰগুৰিৰ চুপাৰী ব্যৱসায়ী আব্দুল হাফিজ নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে পুৱা এই অগ্নিকাণ্ডটো। আৰু ব্যৱসায়ীজনে নামাজ পঢ়ি ঘূৰি অহাৰ সময়তে গৃহত জুই সূত্ৰপাত হোৱা দেখি চিঞৰ বাখৰ লগোৱাত ওচৰ চুবুৰীয়া সকলো ওলাই আহি পানী মাৰি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। অগ্নিকাণ্ডৰ ফলত মজুত কৰি ৰখা তামোল পাণ আৰু চুপাৰি নষ্ট হোৱাৰ লগতে এখন ইণ্ডিকা বাহন সম্পূৰ্ণৰূপে পুৰি চাৰখাৰ হয়। আৰু আব্দুল হাফিজ নামৰ লোকজনে জানিব দিয়া মতে প্ৰায় 15 লক্ষাধিক টকাৰ সম্পত্তি চাৰখাৰ হৈছে। কেনেকৈ লাগিছে আৰু কি কি ক্ষতি সাধন হৈছে? জুই মানে মই ফজৰি নমাজ পঢ়ি যেতিয়া ঘৰত আহিলোঁ, আহি পেলাই যেতিয়া বাৰীৰ পিছফালে আহিছোঁ দেখিলোঁ যে ধোঁৱাৰ নিচিনা ওলাই আছে। যেতিয়া আহি দেখিলোঁ আমাৰ ঘৰৰ ওচৰতে হাফিজ মোহাম্মদ আব্দুল হাফিজ তেখেতৰ গোলাত আগৰ জুইটো লাগিছে। জুইটো মানে মোৰ আইডিয়াত কাৰেণ্টৰ হেৰি কিবা শ্বৰ্ট হৈ কি লাগিছে নেকি। ওচৰত আপোনাৰ হেৰি ইণ্ডিকা এটা আছে আৰু চাইকেল আছিল, বহুত চুপাৰী আছিল, বহুত বস্তু বাহিনী পুৰিলে। অনুমান গাড়ী লৈ 15-20 লাখ টকাৰ ক্ষতি সাধন হৈছে। ইয়াত আমি গাঁৱৰ বহুত মানুহ আহি পেলাই মানে পানী চানী টানি যেনে তেনে আৰু নিমাইছোঁ। নুমালে কি হ'ব, চব পুৰি চাৰকাৰ হৈ গ'ল। মানে বেলেগ ঘৰত আৰু যাব দিয়া নাই, তাৰ গোলাটো মানে সম্পূৰ্ণৰূপে ডঙ হৈ গৈছে। এইটোৰ ওপৰত তাৰ এটা জীৱিকা আছিল, এই জীৱিকা কৰি তেওঁ পৰিয়ালটো নিৰ্বাহ কৰিছিল। এতিয়া মানে তাৰ সম্পূৰ্ণ মানে হেৰি হৈ গ'ল। ফায়াৰ ব্ৰিগেডক জনাইছে নে? ফায়াৰ ব্ৰিগেডত বোলে শুনা আছিল আধা ঘণ্টা আগত ফায়াৰ ব্ৰিগেড ফোন মাৰিছিল, কিন্তু এতিয়ালৈকে ফায়াৰ ব্ৰিগেড আহি পোৱা নাই। সেইকাৰণে মানে আমাৰ অলপ হেৰি বেয়া লাগি আছে। অনুমানে কিমান টকাৰ সা সম্পত্তি নষ্ট হৈছে বুলি গম পাইছে? অনুমান এটা ইণ্ডিকা লৈ, ইণ্ডিকাটো আপোনাৰ 10-12-8-10 লাখ টকাৰ ইণ্ডিকা, আৰু সম্পত্তি হৈ পেলাই কিজানি আপোনাৰ 10-12 লাখ টকাৰ কিবা বস্তু বাহিনী মানে হেৰি হৈছে, ক্ষতি সাধন হৈছে।